কেরালাত অব্যাহত বিভীষিকা ধ্বংসস্তূপৰ পৰা উদ্ধাৰ দমে দমে মৃতদেহ বৰ্তমানলৈকে 161 জনৰ মৃতদেহ উদ্ধাৰ শতাধিক লোকক আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ ভয়ংকৰ ভূমিস্খলনে প্ৰলয় নমাইছে কেৰালাত কেৰালাৰ ৱাইনাৰৰ মেপ্পাদিৰ পাৰ্বত্য এলেকাত ভূমিস্খলনৰ ফলত নামি অহা থলে উতুৱাই নিলে অজস্ৰ লোকৰ মৃত্যু চিৎকাৰ বুকাৰ ঢলত বিধ্বস্ত হৈ পৰিছে ৱাইনাৰৰ মেপ্পাদি মুণ্ডাক্কাই টাউন আৰু সুৰালমালা সবিয়ে কথা কয় দৃশ্যসমূহ চাওক আৰু ভাবক কিমান ভয়ানক আছিল এই বিভীষিকা জেসিবিৰে মৃতদেহ উদ্ধাৰ দুই জোৱানে কান্ধত উঠাই এনেদৰে আনিলে ভূমিস্খলনত আবদ্ধ কিশোৰীক নাওত জোৱানৰ সহায়ত আহিল এইটো কণমানি হেলিকপ্টাৰৰ যোগেৰেও চলিল উদ্ধাৰ অভিযান ইফালে উদ্ধাৰ অভিযানত বুধবাৰে দুপৰীয়া পৰ্যন্ত উদ্ধাৰ হল 161টা মৃতদেহ মৃত্যুৰ সংখ্যা আৰু অধিক হোৱাৰ সম্ভাৱনা আছে ভূমিস্খলনৰ বাবে দলং উটুৱাই নিয়াৰ ফলত 400+ লোকৰ যোগাযোগ বিচ্ছিন্ন হৈ আছে ইফালে প্ৰতিকূল বছৰৰ বাবে উদ্ধাৰ অভিযানত কিছু সমস্যাৰ সৃষ্টি হৈছে যদিও সকলো প্ৰত্যাহ্বান নেওচি অভিযান অব্যাহত ৰাখিছে ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰতিৰক্ষা বাহিনীয়ে পুনৰ ভূমিস্খলনৰ আশংকাত কেৰালাৰ 11খন জিলাৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে প্ৰশাসনে প্ৰাকৃতিক দুৰ্যোগত নিহতসকললৈ সন্মান জনাই কেৰালা বিধানসভাত ৰাষ্ট্ৰীয় পতাকাও অৰ্ধনমিত কৰা হৈছে এতিয়াও অব্যাহত থকা ধাৰাষাৰ বৰষুণৰ বাবে প্ৰশাসনে ৰেড এলাৰ্ট জাৰি কৰিছে দুৰ্যোগগ্ৰস্ত ৰাজ্যখনত নেশ্যনেল ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট